Hello guys, konnichiwa, namaskar Japanor para ki khobor apnalukor aru botor tu birat beya hunisu Assamor pura penpenia borokhun yato ekei pura penpenia borokhun koto ulai jawa para nai bahut beya botor so আজি vlog tu mur apnaloke heya dekhise title tu dekhise Japanese recipe so আজি কোনো ধৰণৰ Indian khana ba Assamia khana nabonao আজি Japanese style ot khana banam dinner babe actually idea to kenegai palo janane moi recently Japanese lady egoraki lot sinaki hoisilu aru teon logot ini kotha patute aru amar food opor lale mane amar Indian food teon mane bahut hudi ase aru Indian khana kenekwa ki tan moi Assamia khana porto koi asilu ta bahut friendly hoy manu goraki so tetia teon moi Japanese food opor to huda start korilu teon so tetia teon imane ভাল পালে মই Japanese food opor iman interest দেখাই হুদি আছিল তা তেও গিফট এটা দিল আর গিফট কি দিলে জানেনে এটু সো এটু সাওক এটু জাপানিজত কয় দাশি বুলি মানে দাশিটা ইংৰাজীত হয় এটু সুপ স্টক সো সুপত মানে এটু পাউডার দিয়ে আর এবু জাপানিজ স্পাইস এবু সব জাপানিজ স্পাইস এটু খুলিলে গম পাম কি আছে ভিতৰত আৰু এটু এতিয়া এনুকা বহুত বেলেগ বেলেগ ধৰণৰ তেওঁলোকে ফ্লেভাৰস ইউজ কৰে আমি যেনেকৈ বেলেগ বেলেগ ধৰণৰ মছলাবোৰ ইউজ কৰোঁ তেওঁলোকে এনেকুৱাবোৰ বেলেগ বেলেগ ধৰণৰ পাউডাৰবোৰ ইউজ কৰে সুপত সো এটু বনোৱা হৈছে মাছেৰে মানে এটু শুকান মাছ আছে শুকান মাছ লগত বেলেগ মাছ আছে হেতুৰে পাউডাৰ বনোৱা আছে আৰু এটু হৈছে মেইন ইনগ্ৰেডিয়েন্ট সুপত যদি এটু নিদিয়ে টেষ্ট নুঠে আৰু এটা বাকি ইনগ্ৰেডিয়েন্টস মই কি সুপত আজি দিবলৈ ওলাইছো আপোনাক দেখাই আছো সো এটুৰ পিছত সুপত এতিয়া দি মাশৰুম ইয়া বেবি মাশৰুমছ লৈ আনিছো এটু এটা জাপানিজত লিখা আছে আমি এটু লৈ আনিছো আৰু এয়া হৈছে ফ্ৰাইড টফু তো টফু জানে না টফু ইয়াত বহুত পায় এটু পনীৰ নাখায় জাপানিজ বে টফু খায় তো এটু ফ্ৰাইড টফু বুলি কয় সো এটু মই কাটিব লাগিব পিছত দেখিতে গম পাব আৰু এয়া হৈছে বাঁগাজ তেওঁলোকে বহুত খায় আৰু বাঁগাজ ইয়া ভিনেগাৰত দি থোৱা আছে এবোৰ সব চপ কৰি থৈছে ভিনেগাৰত ধুনীয়াকৈ দি থৈছে এটু দিব লাগিব দেন এবোৰ অনিয়ন ৰিংছ এটু টেষ্টটো বহুত ভাল আহে তেওঁলোকে খুব দিয়ে এবোৰ বস্তু সো এটুটা দিব লাগিব দেন এইটো হৈছে seaweed তো আপোনালোকে এতিয়া মিছো সুপত আমি seaweeds বহুত খাওঁ আৰু এটো ড্ৰাই কে পায় যেতিয়া আপুনি সুপত দি দিব তো বস্তুটো কমি যায় তো দিউতে গম পাব আৰু বস্তুবোৰ আৰু তাৰ পিছত হৈছে ইয়া মিছো পেষ্ট কিনি আনিছো মিছো আৰু এই বস্তুটো গুলে কম্বাইন কৰি পেলানি সুপটো বনাই জাপানিজে যোনটো খায় তেওঁলোকৰ আসল সুপখিনি লাষ্ট হৈছে মেইন বস্তু হৈছে মিট সো মিট আমি ইয়া পৰ্ক লৈ আনিছো এনেকুৱা সৰু পিচু পাই স্লাইস একদম মিহি কাটি দিয়ে তো আজি হেনেকে পুৰা একদম তেওঁলোকৰ ষ্টাইলত বনাম বুলি ভাবিছো আৰু তাৰ পিছত হৈছে অলপ এই গুটেখিনি বস্তুত পিয়াজ নিদিয়ে তেওঁলোকে নহৰু আৰু আদাৰে অকল দিয়ে নহৰু আদা মই অলপ মানে পুৰাকে স্মেশ কৰি দিয়া নাই অলপ এনেকে হাফ মই গুড়া কৰি পানি থৈ দিছো আৰু এই গুটেখিনি দিয়াৰ পাছত মই পাচলি অলপ এড কৰিম কাৰণ তেওঁলোকে পাচলি খুব দিয়ে সুপতে গুটেখিনি বস্তু হৈ যায় হেলদি সুপ একদম ইয়া গাজৰ কেইটামান গুটেখিনি দিও আৰু এয়া মূলা তো এতিয়া চাই থাকক আৰম্ভ কৰিব লওক সো এয়া প্ৰথম গাজৰ আৰু মূলা কাটিব লৈছো তেওঁলোকে বহুত মিহিকে কাটে মই এটা কাটিছো আৰু মিহিকে গাজৰ কবি মূলা এইগিটা মানে একদম তেওঁলোকৰ কি আৰু কমন ইনগ্ৰেডিয়েন্ট আমি যেনেকৈ আলু সবতে দিও তেওঁলোকে এইগিটা বস্তু সবতে দিয়ে মূলাৰ পিচবোৰ বেছি ক্ষীণ নকৰে গাজৰবোৰ একদম মিহিকে কাটে মূলাটো আপুনি অলপ মস্তকে থব পাৰে বেছি ডাঙৰো নহয় আৰু ইয়া মূলা আৰু গাজৰ ৰেডি এতিয়া নেক্সট কাটি আছো পৰ্ক ৰাইজ আৰু এটা মেইন বস্তু মই কবলে থাকি গ'ল এটো হৈছে সয়া সস জাপানিজে সয়া সস ঢালি পেলানি বস্তু খায় এতিয়া যেতিয়া বনাও আপোনালোকে দেখিব সয়া সসটো কেতিয়া ঢালে সো পৰ্ক হৈ গ'ল কাটা এতিয়া দিব লাইছো বাঁগাজো এটো বহুত দিয়ে তেওঁলোকে মই যেটো কলো অলৰেডি পাচলি গাজৰ আৰু মূলাৰ কথা বাঁগাজো আপুনি ইয়াত পাবই আৰু সব খানাতে জাপানিজ খানাতে বাঁগাজ কমন বস্তু সো এইখিনি এনেকেই থাকক এতিয়া নেক্সট আমি কাটিম টফু কি হয় নাজানো আৰু খাবলে ভাল হ'লে হয় আৰু এয়া চাও ফ্ৰাইড টফু মানে এই টফুৰ ওপৰ ছালখন দেখিছেনে এইটো ফ্ৰাই কৰি থোৱা নিচিনা লাগে সো খাবলৈও ফ্ৰাই কৰি থোৱা নিচিনা লাগে আমাৰ পনীৰ আজি যেনেকৈ আমি ফ্ৰাই কৰিলে ওপৰখন যেনেকুৱা হয় এইটো অলপ টান হয়
ইয়াত টফু বহুত সস্তাই হয় টফুৰ এনেকুৱা কোনো এক্সপেঞ্চিভ প্ৰাইচ নাই কাৰণ এইটো কমন ফুড তেওঁলোকে বহুত খায় টফুৰ পিচকেইটা অলপ পনীৰৰ নিচিনাকৈ কাটিলে শকতকৈ তাৰপিছত আই থিংক চ' এইখিনিৰে হৈ যাব আমাৰ চ' এয়া চুপৰ কাৰণে প্ৰথম পানীখিনি উতলাই ল'ব লাগে অলপ দেৰি উতলাৰ পিছত মই এতিয়া নহৰু আদা দি আছোঁ চ' নহৰু আদা মই এতিয়া নিজৰ এটা আন্দাজত মানে পিচি থৈ দিছোঁ গুড়া কৰি কাৰণ তেওঁ মোক মুখেৰেহে ৰেচিপিখিনি কৈছে কোনো লিখিত ৰেচিপি এনেকৈ নাই চ' মই আন্দাজত দিওঁ আৰু আজি 2 চামুচমান দিলোঁ এতিয়া অলপ চয়া চচ দিছোঁ ঢালি এয়াও আন্দাজত কমকৈ দিয়াই ভাল আকৌ খাবলৈ বা কেনেকুৱা হয় নাজানো অলপ গুণ ওলাইছে অলপ বেলেগ ধৰণৰ এয়া মূলা আৰু গাজৰখিনি এতিয়া দি লৈছোঁ প্ৰথম চ' এতিয়া মই ইয়াত কাটি থোৱা মিটখিনি মানে পৰ্কখিনি দি দিছোঁ একেলগে সিজি যাওক পাচলিৰ লগত টফুখিনি অলপ লাষ্টত দিম কাৰণ বহুত কোমল বেছি টাইম নালাগে চাগে টফু চ' এতিয়া গিফ পোৱা চুপ ষ্টকটো ইয়াত ঢালি দিওঁ মই যোনটো কৈছিলোঁ আমাক জেপানিজ স্পাইচ এইটোৰে উতলি থাকক বস্তুবোৰ ইনগ্ৰিডিয়েণ্টছবোৰৰ ভিতৰত ফ্ৰেগনেন্সটো সোমাব ফ্লেভাৰটোও সোমাব ত' এনেকুৱা থাকে চাওক এইটো দেখিছেনে ঢালি দিয়ক এটা পেকেটেৰে হ'ব যেন পাইছোঁ কাৰণ 2টা মানুহৰ কাৰণে খাব বনাইছোঁ আমি আচলতে সেইটোতো নিমখ থাকে কিন্তু আমি আৰু অলপ নিমখ এক্সট্ৰাকৈ দি লৈছোঁ কাৰণ তেওঁলোকেতো নিমখ চিমখ বহুত কম খায় আমিও কম খাওঁ কিন্তু আৰু অলপ ফ্লেভাৰটো যেন ভালকৈ আহে আৰু আজি কোনে পায় জেপানিজ খানা অসমীয়া ঘৰত জেপানিজ খানা আজি আপোনালোকৰ দেখি চাগে কেনেকুৱা লাগিছে নাজানো কিন্তু এনেকুৱাই হয় জেপানিজ খানা কোনো অইল নাই একদম হেল্ডি আৰু এতিয়া মই দিম এয়া বাঁহগাজখিনি বাঁহগাজ পানীখিনি দিব নালাগে বাঁহগাজখিনি দি দিলে সব সিজি যাওক এতিয়া উতলি থাকক অলপ পেপাৰ দিব লাগিব পাহৰি গৈছোঁ অলপ পেপাৰো দিব কৈছিলে তেওঁ মোক চ' এয়া এতিয়া পেপাৰ দিব ওলাইছোঁ অলপ বঢ়িয়া চ' এতিয়া চুপটো ইপিনে সিজি থাকক অলপ টাইম লাগিব গোটেই বস্তুবোৰ চ' তেতিয়াহ'লে মই চাউল ৰেডি কৰোঁ আৰু চাউল আজি আমি খাম জেপানিজ ৰাইচ কাৰণ এইটো আপোনাৰ ইণ্ডিয়ান ৰাইচৰ লগত যদি খাই নহয় বাসমতিৰ লগত বিৰাট বেয়া লাগিব খাবলৈ বা জহা চাউলৰ লগতো বেয়া লাগিব ষ্টিকি ৰাইচ হ'ব লাগিব সেইটো কাৰণে জেপানিজ ৰাইচে বেষ্ট আৰু জেপানিজ ৰাইচটো অলপ খালে পেটটো ভৰি যায় কাৰণে আমি এনেকৈ 1 কাপে লৈছোঁ এয়া চাওক এনেকুৱা সৰু হয় আমাৰ অলপ সেয়া চাউলটোৰ নিচিনাই লাগে আমাৰ তাৰ অসমৰ চাউলৰ তাৰ নিচিনাই লাগে এইটো জেপানিজ ৰাইচ এয়া এইপিনে এতিয়া গাজৰ আৰু মূলা সিজু হৈছে আৰু মাংসটো অলৰেডি সিজিলেই চ' এতিয়া মাছৰুম আৰু টফু দি দিছোঁ এবাৰ আপুনি একো ভাজিব নালাগে এনেকৈ ডাইৰেক্ট টফু এনেকৈ দি দিলে আৰু মাছৰুম এতিয়া এইখিনি আৰু অলপ দেৰি উতলক এতিয়া জেপানিজ ৰাইচ কুকাৰত দিলেতো একদম পন্দ হৈ যাব সেইকাৰণে আমি ৰাইচ কুকাৰত আজি এই জেপানিজ ৰাইচখিনি কুক কৰিম চ' তেওঁলোকে ৰাইচ কুকাৰতে বনায় এটা হয় চাউলটো আৰু খাবলৈও বঢ়িয়া হয় আৰু এটা বস্তু দিবলৈ আছে এতিয়া আমাৰ চুপত সেয়া হৈছে চিউইডছ এয়া চাওক চিউইডছ এনেকুৱা হয় তেতিয়া শুকান হৈ থাকে একদম কলা কিন্তু এইটো গ্ৰীণ হৈ যাব আপুনি চাব জেপানিজত কয় ৱাকামে বুলি অলপেই দিছোঁ এতিয়া দিয়াৰ পিছত এনেকৈ লৰাই দিব এইপিনে ৰাইচ বস্তু অলমষ্ট 95% সিজি গৈছে যেন লাগিছে চ' এতিয়া যোনটো আল্টিমেট এতিয়া টেষ্ট ওলাবলৈ দিব লাগে সেইটো হৈছে মিছো পেষ্ট এয়া মিছো পেষ্ট দেখাই দিছোঁ চাওক কেনেকুৱা হয় মিছো পেষ্ট এখন কাগজ অ'কে এয়া মিছো পেষ্ট 1 চামুচমান দি দিওঁ আৰু অলপ 5 মিনিট এনেকৈ সিজাব লাগিব মিছো পেষ্টৰ লগত আৰু লাষ্ট আৰু এটা বস্তু দিব আছে সৰু এয়া চাওক এইটো অইলটো ওলাইছে কি বঢ়িয়া লাগিছে আৰু এটা বস্তু লাষ্ট সেয়া আছে অনিয়ন ৰিংছ এয়া অনিয়ন ৰিংছ ওপৰত ছটিয়াই দিলে হ'ল অলপ বেছিও নিদিব চ' এয়া কেঁচা পিঁয়াজ নিদিয়ে এনেকৈ অনিয়ন ৰিংছ দি দিলে হ'ল বঢ়িয়া একদম কমপ্লিট ৰেচিপি বঢ়িয়াকৈ চব সিজি গৈছে ৰাইচ আৰু
অলপ যে জাপানিজ খানাৰ গোন্ধ ওলাইছে সো এতিয়া বন কৰি দিও আৰু আমাৰ আৰু এটা আইটেম আপোনাক আজি কি বনাই আছো দেখাই আছো এতিয়া সো এয়া লৈছো মই অলপ আলু বইল কৰি আৰু এনেকে মই কাটিছো আপোনালোকে দেখিছে এটো অকল আলু আৰু বেকন এনেকে খাব পাৰে উইথ সুইট কৰ্ন আৰু মটৰ দিব পাৰে আমি মটৰ নাই দিয়া আৰু সো এনেকে কাটিলে তাত এতিয়া মই বেকন দিম এটা বেকন ইয়াক চাও খুলিব পৰাগে এনেকে ইয়াত এৰো দি দিছে আপুনি কেচি লগাব নালাগে আৰু এটো এনেকে বিচাৰিলে এটো এনেকে কৰিলে না এটো এনেকে টানি দিলে হ'ল এইয়া তো 4 পিস বেকন এতিয়া দি দিম মই সো এটো অকল এনেকে নিদিয়ে এতিয়া এটো আপুনি কাটিব লাগিব এটো বৰ বঢ়িয়া লাগে আৰু আপোনালোকে এটো ঘৰতো নিজে বনাব পাৰে এটো সবতকে ইজি হয় আলু জাস্ট বইল কৰিলে বেকন আনিলে আৰু এটো কি কৰে আপুনি যেটো সিজনিং হয় সিজনিং টু এটাৰ ওপৰত ডিপেন্ড কৰে এটা আমি দিম মানে এটা জাপানিজ স্পাইস আমি ইউজ কৰিছো এটো আমি মাছ গ্ৰিল কৰোতেও দিও আৰু বৰ বঢ়িয়া লাগে তাৰ টেষ্টটো সো আপোনালোকে যদি ঘৰত বনাই সিম্পল কে অকল অলপ জালুক দিব পাৰে নিমখ আৰু বাকি যদি আপোনাৰ ফেভাৰিট কিবা এনেকুৱা স্পাইস আছে আপুনি দিব পাৰে সিজনিং বুলিয়ে কৈছো আৰু বস্তুটো সো এটো ৰেচিপি বনাবলে মই ইয়া নন স্টিকি প্যান লৈছো এয়া অলপ বাটাৰ দিম প্ৰথম প্যানখনত অলপ বাটাৰ দিলে হ'ল বেছি বাটাৰ দিব নালাগে আপোনালোকে বাটাৰ দিয়ে নিদিয়ে নাজানো কিন্তু মই অলপ মানে টেষ্ট আহিবলৈ ফ্লেভাৰটো আহিবলৈ অলপ বাটাৰ দিছো তাৰ ওপৰত এই সুইট কৰ্নখিনি ঢালি দিলে নেক্সট এয়া বেকনখিনি দি দিলে ওপৰত লাহে লাহে এনেকে অলপ দেৰি লৰাই দিব আৰু একদম ফ্লেমটো বিৰাট কম ফ্লেম দেই একদম জুই বেছি নিদিবই আৰু একদম মিডিয়াম ফ্লেম এতিয়া আমাৰ এটো জাপানিজ স্পাইস আমি ইউজ কৰিছো কাৰণ এটো আমাৰ খাই ভাল লাগে আপোনালোকে মই যেনেকৈ কৈছো ফেভাৰিট নিজৰ কিবা দিব অলপে দিলো তুমি এনেকে ভাজিলে অলপ দেৰি সতে কৰাৰ পিছতে মই এতিয়া আলুখিনি দি আছো ওপৰত এতিয়া আকৌ লাহে লাহে এনেকে লৰাই দিলে তো আমি যোনটো স্পাইস ইউজ কৰিছো তাত অলৰেডি নিমখ অলপ আছে কাৰণে মই এডিশনাল নিমখ একো দিয়া নাই আৰু এটো অলপ বেছি নিমখ কৰি নাখায় এটো অলপ এনেকে খাই টেষ্টটো এনেকুৱা হয় সো এইটো বনাওতে 5 মিনিটো নালাগিল আপোনাৰ ৰেডি হৈ গ'ল এয়া তিনি থাকক এতিয়া তো এতিয়া খালি ৰাইসটো বাকি আছে তাৰ পিছত আপোনালোকক পুৰা ৰেডি কৰি দেখাই আছো ফাইনালি জাপানিজ ৰাইস ৰেডি ওয়াও এটা হৈছে ধুনিয়া So rice, আজি আমাৰ জাপানিজ খানা ৰেডি এখিনি হৈছে soup তো আমি rice বাটিত লৈছো আজি কাৰণ chopsticks ৰে খাব লাগিব আৰু এইখিনি হৈছে স্পেশাল বেকন পটেটো ৰেচিপি খাই চাও কেনেকুৱা হৈছে এতিয়া ইতাদাকিমাছ তো জাপানিজ বে খোৱা আগত ইতাদাকিমাছ বুলি কয় মানে যিখিনি খাদ্য খাম সেইখিনি যেন ধুনীয়াকৈ বডিটোৱে গ্ৰহণ কৰে আমিও যেনেকৈ অসমীয়াত কওঁ আৰু আমাৰ নিজৰ সো এতিয়া কোনটো খাও এ আলুৱে স্টাৰ্ট কৰি চাও মোৰটো ভালে লাগে খাই মই যি বনাও না মোৰ খাই সঁচাকৈ ভাল লাগে এতিয়া চুপখিনি মানে পি খাব ইয়াত পুৰা জাপানিজ আজি কোনে পায় সো রাইস আমি এটা খাও আৰু আপোনালোকে নতুন জাপানিজ ৰেচিপি এটা দেখালো আশা কৰিলো চাই ভাল পালে আৰু নতুন জাপানিজ ৰেচিপি শিকি থাকিম বা বেলেগ জাগাৰ বেলেগ ৰেচিপি এনেকৈ ট্ৰাই কৰিম বুলি ভাবিছো এতিয়া সো হেয়াই আৰু আজি এয়া জাপানিজ ৰেচিপি আপোনালোকক দেখালো আৰু আগলৈও চাই থাকিব মোৰ ভিডিঅ' এতিয়া আমি হেলদি এণ্ড টেষ্টি জাপানিজ খানা খাওঁ আৰু আপোনালোকেও খাওঁ গুড নাইট বাই বাই